আমি কিন্তু নিমন্ত্রণী চিঠি ছপাব লাগিব। প্রিন্টিংৰ কাৰণে অলৰেডি মই দিলোঁ আংকল। গুড, তোমাক দেখিছোঁ কোনো কথাই ক'ব নালাগে, ভেরি গুড। আৰু এটা কথা, এই যিখন লিষ্ট মানুহক মতা যিখন লিষ্ট, সেইখন মোক এবাৰ দেখুৱাই ল'বা। এই ৰুক্মিণী চৰিত্ৰটো দ্বিতীয় ভাও কৰাৰ কথা আছিল, তাৰ বোলে কিবা ইণ্টাৰভিউ আছে, সেইকাৰণে ৰুক্মিণী হৰণ ভাওনাখনৰ সলনি কুৰুক্ষেত্ৰখন কৰিব। সেয়া তাতো আকৌ এটা ঘটনা ঘটিছে। আহিলে? আহি পাল, তোর বড়াটো গেল না? এ আমাৰ এখে এনেকুৱা কিবা হবহে লাগে, ঠেং দাঙিয়ে থাকে। আবেলিতে গল নহয় আপোনাৰ বম একা। হেই, ব্ৰহ্মই ডিউটিৰ পৰা আহিয়ে পোৱা নাই নহয়, দেৰি হ'ব বোলে মোকে আহিবা কৈ দিছে। ঐ বৰাণী, তোৰ কাপোৰযোৰ কিন্তু বিৰাট ভাল লাগিছে দেই। একেবাৰে নামঘৰত যোৱা নিচিনাই লাগিছে। এই আজিকালি এইবোৰ কাপোৰ পিন্ধিবলৈ সময়ে নাপাওঁ নহয়, নামঘৰ চামঘৰত যে যোৱা নহয়। আপোনাৰ কাপোৰযোৰ কিন্তু বেছ ভাল লাগিছে, একেবাৰে অংচঙীয়া, মানুহজনীৰ লগত মিলি গৈছে। মই কলং বোলে বৰাণীৰ গেটৰ মুখতে ৰখি থাকিম, তই জলদি জলদি আহিবি, অকমান ৰখি থাকো দে, নহলি বেয়া পাব নহয়। ইফালে নামো সময় হব নহয়। ঐ বৰাণী, এইবাৰ ভাওনা হোৱাটো ফাইনেল হয় না নহয়? ঐ ভাওনা হব, কিন্তু এই ৰুক্মিণীহঁত নাটকখন হোৱা কথা আছিল যে, সেইখন নহয়, সেইখনৰ ঠাই কুৰুক্ষেত্ৰ নাটকখনে হব। আমাৰ ঘৰত বহুত মানুহ হব। ঐ আচলতে কি জানা না, ঐ বৰাণী, আমাৰ ফালে কিবা ভাওনা চাওনা দেখা নাপায় নহয়, সেইকাৰণে খবৰ পোৱাৰ লগে লগে গোটাই মিখাই আহিবা মন কৰিছি নহয়। এই হব দিয়ক, ভাল কথাহে, আমাৰো বহুত আলহী আহিব নহয়। এখেতে আমাৰ ফোন কৰি কৰি ততেই পোৱা নাই, ঘৰ অঙহি বঙহি গোটেই সোপা আহি ঘৰ ভৰি পৰিবহি। তাতে আকৌ মাজুলী ভাওনা বুলি যেতিয়া পা গম পাইছে, ই গোটেইবিলাকৰ গা সাতখন আঠখন নহয়, সকলো আহিব বোলে। ঐ বৰাণী, আহিয়ে নাপালাছো নহয়। তাকে, এই আগতে এবাৰ মনত আছেনে আপোনাৰ, আমি দুজনী যে ঐ আছিলো, হে মনত পৰিছেনে? তেওঁ যে নাহিলে, আমি দুজনী ঐয়ে থাকিলো। পিছদিনাখন আহি পেলাই ক'লে বোলে গিৰিয়েকৰ কোনোবা বন্ধু আহিলে, সেইকাৰণে আহিব নোৱাৰিলে। নহলে নাম গাই শেষেই হব, আশীৰ্বাদ ল'ব সময়ত গৈ পেলাই আমি লাজহে পাম, এখেতেও গালি পাৰিব। ৰাইজসকল, আমাৰ দেউৰীয়ে প্ৰসাদ প্ৰস্তুত কৰি আছে, সেই সুযোগতে মই কথা এটা কওঁ। আপোনালোকক অশেষ ধন্যবাদ যে আপোনালোকে সকলোৱে মিলি আমাৰ এই নামঘৰৰ যিটো অনুষ্ঠান কৰিবলৈ ওলাইছোঁ তাক আগুৱাই নিয়াত আপোনালোকে সহায় কৰিছে। বাপ বন্ধুসকল, ভাইসকল, আপোনালোক সকলোৱে আগবাঢ়ি আহি এই কামফেৰাত সহায় সহযোগ কৰাৰ বাবে মই সকলোকে ধন্যবাদ জনাইছোঁ। আমাৰ কেওঁট ডাঙৰীয়াই নাম প্ৰসংগৰ দায়িত্ব লৈ বাহিৰত ব্যস্ত থাকিবলগীয়া হৈছে, সেইকাৰণে তেখেতে আজি এই সভাখনত উপস্থিত থাকিব নোৱাৰিলে। আপোনালোকে যেন কোনো ধৰণৰ দায় দুখ নধৰে। এতিয়া ভাওনাৰ বিষয়ে আলোচনা কৰিব লাগে। বৰাদেউ, ভাওনাৰ বিষয়ে দীঘলকৈ চমুকৈ কওক। ৰাইজ, এই ভাদ মাহৰ সংক্ৰান্তিৰ তিথিত মাজুলীৰ কমলাবাৰীৰ পৰা ৰুক্মিণী হৰণ ভাওনাখন কৰাৰ কথা আছিল, আছিল আছিল হয়নে? কিন্তু দুৰ্ভাগ্যবশতভাৱে আমাৰ ৰাইজে ভাওনাখনি চাবলৈ নাপায়। কিবা হ'ল নি? ৰুক্মিণী ভাও কৰা ল'ৰাটোৰ বোলে সেইদিনা কিবা ইণ্টাৰভিউ আছে, গতিকে সি ভাও কৰিব নোৱাৰে, গতিকে এই ৰুক্মিণী হৰণ ভাওনা চোৱাৰ পৰা আমি বঞ্চিত হ'ব লগা। তাৰ মানে এইবিলাক ভাওনা নহ'ব নেকি? কিয় নহ'ব ভাই, ফট কৰি এনেকে নহ'ব বুলি নকবিচোন। মই নহ'ব বুলি কোৱা নাই নহয়, সুচি ভাওনা হ'ব না নহয়। হ'ব হ'ব, কিয় নহ'ব, কিন্তু ৰুক্মিণী হৰণ নহয়, কুৰুক্ষেত্ৰহে হ'ব। মুঠতে কাইদেউ কিবা এখন হ'লে হ'ল, বুজিছে? কুৰুক্ষেত্ৰ আৰু এটা কেনা লাগিল, কোনটো? অৱশ্যে মই গম পাইছো, অ ভীমুৰ কেৰেক্টাৰ কৰা মানুহটোৰ ঘৰত কোমা মানুহ মৰছি, সেইকাৰণে সি নৰে। আচ্ছা, হাতীমূৰীয়াটো ইয়াতে থাকে, সি ৰিহাৰ্চেল কেনেকৈ কৰে? অ মোন, তাতো কথা এটা আছে,
ই বলে অলরেডি তিনবার মান এই ভিমুর ক্যারেক্টারটোর আখড়া করে ধরছি এটা ডাইরেক্ট ফাইনাল খেলব পড়া আছে হাতি মুড়িয়াই যদি ভিমর ভাবটো করে তেতিয়া হলে দুঃখনর ভাবটো কোনে করিব এ আইজ মতা অনুরোধ কইছো মই যে ভিম বসন্ত গাম এ কথা খা যাতে বেশিকে প্রচার নকয়ে ইয়ে কেলে কেলে কোনটো ও মালিকা দেও নহলে এবারও মোর ভিম বসন গোয়া নহব বার হব হেৰি নহয় এই দুঃখাসনটো যদি আৰু কোনো নাই মই আছো আৰু গাই দিম কচোন মন মই তোমাৰ হাতে ভৰি য'তে ধৰিব লাগে তাতেই ধৰিম কিয় ই মোক ৰিহাৰ্চেলতে যিটো দিছি ভগৱন্তৰ কৃপাতহে মই বাচিলো তুমি ঘৰৰ এটাই চলি হয়না তুমি ভালে কুশলে থাকা তাতকে তুমি কৃষ্ণটো হব হব ৰ হেল্ল' এক্সকিউজ মি মহিলাসকলে কিবা ক'ব খুজিছে ৰাইজসকল মই ভাবিছিলং কি ভাবিছিলং নহয় মানে আমি ভাবিছিলং তিরিকা কি ভাবিছিলং হে রনা কই আছন হয় এই বৰপেটা যে আছে মহিলার থিয়া নামটো কিটো মাতিম বুলি হয় হরা আমারও কব লাগা আছে নলবাৰী জিলার খগ্ৰাবাৰুল কৈলাশ পাঠক নাগ্ৰা নামৰ তেখেতু কানি মাতুক ফালি ফেলব রাইস এখিনিতে আমিও কথা এহার কৈ থলু আমাৰ গৰমৰিয়া ৰজাবাৰী সত্ৰৰ এটি সত্ৰীয়া নীতগীতৰ দল আছে তেওঁলোকে ভাৰতৰ বাহিৰতো প্ৰগ্ৰেম কৰি ফুৰে সেই দলটোকে ইয়ালৈ নিমন্ত্ৰণ জনাব পাৰে আমি এষাৰ কথা ক'বলৈ বিচাৰিছোঁ আপোনালোকে অপৰাধ নধৰিব এগৰাকীয়ে কৈছে বৰপেটাৰ কথা এগৰাকীয়ে কৈছে নলবাৰীৰ কথা এগৰাকীয়ে কৈছে সত্ৰৰ কথা অন্য এগৰাকীয়ে কওক অন্য ঠাইৰ কথা অৰি এইখন গৈ আপোনাৰ সেই বহাগী বিদায় হ'বগৈ হে সকলো জাতি উপজাতি কৃষ্টি সংস্কৃতি এই কাৰ্যসূচীত অন্তৰ্ভুক্ত কৰিব লাগে কিয়নো এই ধৰণৰ জাতি উপজাতিৰ কৃষ্টি সংস্কৃতি লৈয়ে আজিৰ আমাৰ এই অসমীয়া জাতিটো কাজেই এইবাৰলৈ আমি সেইখিনি আঁতৰাই থৈ অকল আমি আমাৰ যি ভাওনা নাম প্ৰসংগ আছে তাকে কৰোঁ পৰৱৰ্তী সময়ত যদি সময় পাওঁ সেইখিনি আমি প্ৰদৰ্শন কৰিম কাকতীয়া অৱশ্যে একেবাৰে উচিত কথাই কৈছে তাৰ ওপৰতো বাজেটৰ কথা আছে বাজেটৰ কথা আছে হেল্ল' হেল্ল' মাইক টেষ্টিং কাকতি দা অলপমান ফাবলিং হৈছে তলত ধৰ এইখিনি লৈ সদ্য ৰাইজসকল যিসকলে এতিয়াও দান বৰঙণি দিয়া নাই তেখেতসকলক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ তেখেতসকলে যেন অনতি পলমে আমাৰ ধন ভৰালী শ্ৰীমতী তৰাৰ হাতত ধনবোৰ জমা দিয়ে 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 তেতিয়াহলে আজিলৈ খামৰো এতিয়া আমি নামঘৰলৈ গৈ আশীৰ্বাদ এই আৰু এই চিনেমাৰ এক্টৰ এক্ট্ৰেছ কাৰোবাক মাতিব পাৰে নেকি মানে তেওঁলোক আহিলে মানুহ বেছি পাম আৰু ভাওনাত ঠিক আছে মাতিব খুজিছ মাত কিন্তু এটা কথা পইচা পাতিৰ কথা ডাইৰেক্ট পাতি ল'বি তেওঁলোকে কিন্তু পইচা পাতিত একদম কম্প্ৰমাইজ নকৰে কৈ দিলোঁ বাজেট হৈ থাকিব ৰবা ভাওনাৰ এডভান্সৰ কাৰণে যদি টকাখিনি বিচাৰে আমাৰ সকলো টকা গুচি যাব ধ্যান হতনে ৱালে মচ্ছৰো কো কৰে ফটক সে ফুৰ নেৰোলেক সুৰক্ষা চকী অর নথিং ৱাইল্ডষ্টোন কোট টিভিএস এক্সএল 100 আইডিয়া 4G প্ৰেষ্টিজ প্ৰেছাৰ কুকাৰ এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক হিমালয় ময়শ্চৰাইজিং এলোভেৰা ফেচ ৱাছ বিগ বজাৰ মুথুট ফাইনান্স টিভিএস আপাচি আৰটিআৰ এভৰিডে মাছালা ফিউজন সানফ্ৰেছ ডেইৰী হোৱাইটনাৰ চাইকেল পিয়ৰ আগৰবট্টি আৰু নিহাৰ জেচমিন আহিলি হা অহ লগ পালি লগ পালোঁ বৰদলৈ তাত সোমাইছিলি সোমাইছিলোঁ তেওঁ সুধিছে পেণ্ডেলটোৰ কথা কেনেকৈ হ'ব কিমান ডাঙৰ হ'ব তই কি গ'লি মই কৈছোঁ আকৌ যে ভাওনাৰ কাৰণে লাগে প্ৰায় 300 মানুহ বহিব চাৰিওফালে মানুহ বহিব মাজত ভাওনাখন হ'ব ঠিকেই মাজত ভাওনা হ'ব আৰু গ্ৰীণ ৰুমলৈ ওলোৱা সোমোৱা বাট এটা লাগিব অহ আৰু হেৰি নহয় গ্ৰীণ ৰুমটো এটা লাগিব মই তুমি কোৱাৰ নিচিনাকৈ চব কথা তেওঁক কৈছোঁ তেওঁ বুজি পাইছে আৰু মানুহ বহা চকী 300 লাগিব বুলি কৈছোঁ ভি আই পি চকী যে 50 লাগিব কৈছিলি কৈছোঁ মই তেওঁ হ'ব বুলি কৈছে ভি আই পি চকী লাগিব কাৰণ আমাৰ লোকেল MLA MP আহিব আৰু লগতে গুণী জ্ঞানী
শিল্পী সাহিত্যিক সকলকো মাতিব লাগিব। এই আৰু এই চিনেমাৰ এক্টৰ এক্ট্ৰেছ কাৰোবাক মাতিব পাৰে নেকি? মানে তেওঁলোক আহিলে মানুহ বেছি পাম আৰু ভাওনাত। ঠিক আছে, মাতিব খুজিছ মাত, কিন্তু এটা কথা, পইচা পাতিৰ কথা ডাইৰেক্ট পাতি ল'বি। তেওঁলোকে কিন্তু পইচা পাতিত একদম কম্প্ৰমাইজ নকৰে, কৈ দিলোঁ। এ নহয়, তেওঁলোকে পইচা পাবও লাগে, কিমান কষ্ট কৰে। ঠিকে আছে, পাব লগাখিনি পাব লাগে, কিন্তু গলা কাটাটোতো আৰু দিব নোৱাৰি। আৰু এটা কথা মনত ৰাখিবি, ভাওনা হ'ব আমাৰ কেম্পাছৰ ভিতৰত, আমাৰ মান সন্মান জড়িত হৈ থাকিব, কোনো বদনাম নোহোৱাকৈ অনুষ্ঠানটো শেষ কৰিব লাগিব। পইচা পাতিৰ কথা পাতিছিল নেকি? অঁ পাতিছিলোঁ, কিন্তু এই বৰদলৈক বাদ দি বাকী কেইজনৰ ৰেটটো অলপ বেছি। মোৰ মুঠেৰে বৰদলৈ ভাল হ'ব। হ'ব দে, মই তেওঁক লগ ধৰি নিজে কথা পাতি ল'ম। পাতিবা পাতিবা। অঁ এইকেইদিনত নহয়, তেওঁ বোলে ক'ৰবাত যাব, তেওঁৰ কিবা বাহিৰত কিবা ফাংচন আছে। হেৰি কৰিবা, মই ভাবিছোঁ বৰদলৈ ভাল হ'ব, কাৰণ তেওঁৰ এক্সপিৰিয়েঞ্চো বেছি আৰু কামো ভাল তেওঁৰ। ফোন নম্বৰটোতো আনিছ? অঁ আনিছোঁ। হ'ব দে, মই কথা পাতি ল'ম। অঁ আৰু এটা কথা, বৰষুণ দিব পাৰে বুজিছেনে নাই, সেইকাৰণে ওপৰত ভালকৈ ট্ৰিপাল দিব লাগিব। আচ্ছা দেউতা, ঠাইখিনি অলপ কম হ'ব নেকি বাৰু? হে কেনেকৈ কম হ'ব, এইবেলা এইখিনিলৈকে আমাৰ বাঁহৰ এইখিনিলৈকে, ইয়াতে ধৰ এখন এনেকৈ কাপোৰ এখন দি দিম, হয়নে নহয়? আৰু সিফালে তোৰ আৰু সন্মুখৰ এইখিনি, এই গোটেইখিনিতো পোৱা যাব, তালৈকে যাব লাগিব খালি। অঁ সেইফালে বল। আচ্ছা এইজোপা কাটি দিম নেকি গছডাল? হৈ পাগল হৈছে নেকি? তাত আৰু শুন, ইফালে নামঘৰলৈকে আহিল। নহয় নহয় এইখিনিলৈকে নহয়, একদম কেঁচা ঘৰৰ বাউণ্ডেৰীলৈকে দিব লাগিব। তেনেহ'লে বেকা কৰি দিব লাগিব। বেকা কৰি, ঠিক আছে হ'ব দে তেতিয়াহ'লে। ঠাইটো লাগিবতো। অঁ কথা এটা ক'বলৈ পাহৰিছিলোঁ, মায়ে ফোন কৰিছিল বোলে, বিজি আছিলা, কাৰ লগত কথা পাতি থাকানো তুমি? হে বৰা নি বৰা, কিয় লাগে তোক? হে মাৰ কেতিয়া আহিম বুলি কৈছে? আহিয়ে আছে, মোক বাছ ষ্টেণ্ডলৈ মাতিছে আনিবলৈ। হ'ল আৰু, মাৰ যদি আহিলে শান্তি নাই আৰু। আৰু আহি যেতিয়া গম পাব এনেকুৱা এটা অনুষ্ঠান পাতিব লৈছোঁ, বাছ উঠপ থপ লগাব, আৰু শেষত দেখিবি অনুষ্ঠানৰ দুদিন আগলৈকে টেনচনত টোপনি নাই, না নিজে শুব না মোক শুব দিব, হেৰি এইটো আনিলে হয়নে সেইটো আনিলে নে, এইবিলাক কৈ থাকিব। শুন, মোনক কৈ দিবি মাৰ আহি আছে বুলি। ও তোৰা, কালি কালেকশ্যনৰ বাহিৰে আৰু কিবা আহিছে নেকি? আহিছে। বৰঙণিবিলাক সকলোৱে দিছেনে? সকলোকে চিনি নাপাওঁ নহয় মই। চিনাকি হ'বলৈ চেষ্টা কৰিবা আকৌ। তুমি বাজেটখন কৰিছিলা নেকি? বাজেট হৈ থাকিব ৰবা, ভাওনাৰ এডভান্সৰ কাৰণে যদি টকাখিনি বিচাৰে আমাৰ সকলো টকা গুচি যাব। ৰবা, তুমি কাইদাকৈ ক'বা টকাখিনি হাতলৈ আহিলো, আমিও কালেকশ্যনত লাগি যাব লাগিব বুজিছা? হয়েই। ঐ ডাঙৰ কথা এটা হৈছে নহয়। কি কথা? নামঘৰৰ সকলো কথাতে আগবাঢ়িবলৈ মই কথাবোৰ ইমান নাজানোতো। একো নহয়, কোনোবাই যদি ভুল হৈছে বুলি কয় তেতিয়া ক'বা ফৰেইনত থাকোঁতে আমি পাহৰিলোঁ, আৰু আমি ফৰেইনত থাকোঁতে এনেকৈ কৰিছিলোঁ। আচল কথাটো হ'ল মানুহেহে এইবিলাক নীতি নিয়ম বনাই লৈছে, ভুল হোৱাটো স্বাভাৱিক। অনয়ন, মোৰ কিন্তু মনটোত মনে মনে সন্দেহ হৈ আছে। তোমাৰ আকৌ সন্দেহ কৰিবলগীয়া কি হ'ল? ঐ মোন এটাই বেগটোৰ কাৰণে আমাক সন্দেহ কৰি আছে নেকি? সন্দেহ কৰিলে কৰক, সেইটো সন্দেহে, আৰু হাতে লোটে প্ৰমাণ দিবলৈ চেষ্টা নকৰিব। তাই যদি আমাৰ ঘৰৰ ভিতৰলৈ সোমাই আহে? বুদ্ধি খটুৱাব আকৌ, এতিয়া টকা পইচাখিনি সাৱধানে ৰাখা, যদি কেনেবাকৈ হেৰাই বৰ বদনামত পৰিম। হ'ব দিয়া, তুমি সেইবোৰ একো চিন্তা কৰিব নালাগে। মালিকে যিখিনি টকাৰ হিচাপ দিলে সেইখিনি টকা আহিলেও কিবা এটা বাজেট কৰিব পাৰিম। কোনখিনি টকা? লোকেল এমএলএ 25,000 টকা এটা বৰঙণি আগবঢ়াইছে, এইকেইদিনতে আহিব। ভাল কথা, সিফালে আকৌ কলিতা পুলিচেও আহি কালি ভাল এমাউণ্ট এটা দিম বুলি কৈছিলে নহয়। কৈছো, অ মই অকণমান ওলাই যাওঁ, কোনোবা কাষ্টমাৰ আহিলে ক'বা এটা টৌৰত গৈছে। যোৱা। অ শুনাচোন আৰু এটা কথা কওঁ, ব্ৰহ্মণী আৰু বৰাণীয়ে কালি মোক খুব ধৰিছে নহয়, সিহঁতক যে ডেমোটো দিয়াৰ কথা আছিলে, কেতিয়া দিবা? ক'বা, আমাৰ হেড অফিচৰ পৰাহে প্ৰগ্ৰেমবিলাক আহে, আৰু এইকেইদিনতে ৰেজিষ্ট্ৰেশ্যন আমি পঠাইছোৱেই, এইকেইদিনতে ডেমো আহিব, আহিলে আমি মাতি দিম। হ'ব দিয়া। ঠিক আছে, আহিছোঁ। মানুহে যে দান বৰঙণি বেছিকৈ দিছে, ভাওনাখনৰ কাৰণেহে দিছে। অহ মাজুলীৰ পৰা ভাওনাৰ দল আহিব বুলি শুনি যিয়ে 100 টকা দিম বুলি ভাবিছিল তেওঁ এতিয়া 200 টকা দিয়ে। মোৰ গাঁঠে যেনিবা ভাদ মাহৰ উৎসৱটো লাগিল। কাকতিবা আকৌ ঘৰত আছেনে নাই? ৰাতি পুৱাৰ পৰা মাথা মাৰি ঘূৰি ফুৰিছোঁ, বাকীবোৰৰতো খবৰেই নাই, ঘৰতে ফষ্টি মাৰি বহি আছে। মানুহজনীয়েনো গালি নেপাৰিব কিয়? আমি আকৌ ঘৰত বহি থাকিব নোৱাৰোঁ নহয়, কিবা এটা কামত লাগিলে লাগিয়েই থাকিব লাগে।
উফ, ইয়াতে অলপ ভাগৰটো মাৰি লওঁ। কিহে বৰাদেউ, এই ৰাতিপুৱাই ৰাতিপুৱাই যে? অ কাকতি, আহক আহক আহক। অ কিহে ভাগৰুৱা ভাগৰুৱা যেন লাগিছে যে? বুজিছে কাকতি, কিবা এটা কামৰ দায়িত্ব মূৰ পাতি লোৱাৰ পিছত চকুৰ টোপনি পাহৰি যোৱাটো মোৰ এটা পুৰণা স্বভাৱ, আপুনিতো জানেই। আপুনি দৰকাৰতকৈ বেছি চিৰিয়াছে। এতিয়া মূল কথাটো হ'ল ভাওনাখন। ভাওনা দলটিক নিমন্ত্ৰণ কৰি আনি সম্পূৰ্ণ আতিথ্যখিনিলৈকে মান সন্মানৰ কথা আছে। সময়ত যদি কথা দি কথা ৰাখিব নোৱাৰোঁ, আমি লাজত পৰিব নালাগিব জানো? আপুনি এনেই টেনচন লয়ে, আপুনি অকলেই যদি টেনচনবিলাক লয়, বাকীবিলাকে কি কৰিব? তাৰ উপৰি ভাওনাখন হ'ব বুলি জানি আমাৰ ইয়াৰ সকলোৱে মিতিৰ কুটুম ইষ্ট কুটুম্ব সকলোকে নিমন্ত্ৰণ কৰিছে। তদুপৰি এইটো অঞ্চলৰ সকলোৱে গম পাইছে ভাওনাখন হ'ব বুলি। ভাওনা চাবলৈ মানুহে ঠেং ডাঙা আৰম্ভ কৰিলেই। এৰা, মাজুলীৰ পৰা আহিব ভাওনাৰ দল, সেই ভাওনা চাবলৈ সকলোৱে আগ্ৰহ প্ৰকাশ কৰিব দিয়কচোন। এতিয়া যদি সকলো ভালে ভালে হৈ যায় তেতিয়াহ'লেতো ভালেই, কিন্তু কিবা কাৰণত যদি ভাওনাখন নহয় তেতিয়া কি হ'ব? তেতিয়া কিবা কৰিম দিয়ক। মানুহে যে দান বৰঙণি বেছিকৈ দিছে, ভাওনাখনৰ কাৰণেহে দিছে। অঁ, মাজুলীৰ পৰা ভাওনাৰ দল আহিব বুলি শুনি যিয়ে 100 টকা দিম বুলি ভাবিছিল, তেওঁ এতিয়া 200 টকা দিয়ে। গতিকে ভাওনা এখন যে আমি দেখুৱাব লাগিবই সেইটো কিন্তু ধুৰুক। এইবোৰ চিন্তা কৰিয়েই মোৰ গোটেই ৰাতি টোপনি নাই বুজিছে। ভাবিলোঁ এনেকুৱা এটা ক্ষণ আহি যদি উপস্থিত হয়, ময়েতো খোলটো কান্ধত তুলি ল'ব লাগিব। বৰাদেউ, ইমান দিনে মই আপোনাৰ বাহিৰখনে দেখা পাইছিলোঁ, আজি কিন্তু ভিতৰৰ মানুহটো দেখিলোঁ। এইবোৰ চিন্তা কৰিয়েই পুৱাই পুৱাই চুনচালিলৈ গ'লোঁ। চুনচালিলৈ কিয়? দিলীপ শৰ্মা নামৰ এজন বৰবায়নৰ ঘৰলৈ। সত্ৰীয়া কলা সংস্কৃতিৰ সাধক শৰ্মা, অৰিজিনেলি সত্ৰৰ মানুহ, এতিয়াও কেৱলীয়া উদাসীন হৈয়ে আছে, মোৰ পুৰণি চিনাকি। অ, আৰু এটা কথা, তেওঁৰ বাজানাৰ লগত আমাৰ বাজানাৰ মিল আছে। তেখেতে পাৰিম বুলি কৈছেনে? অ, গোটেই প্ৰব্লেমটো মই বুজাই ক'লোঁ। তেওঁ ক'লে আপোনালোকে যদি তেনেকুৱা কিবা সমস্যাত পৰে চিন্তা নকৰিব, মই বৰবায়নৰ কামটো চলাই দিম। তেখেতৰ হাতত কেইবাখনো নাটক আছে, আমি যিখন পচন্দ কৰোঁ সেইখনেই চলাই দিব। ধন্যবাদ বৰাদেউ, আপুনি যে কামবিলাক আগতীয়াকৈ কৰিছে সেইকাৰণে আপোনাক ধন্যবাদ। যদিহে ভবা কথাখিনি অমূলক হয় তেনেহ'লে দলটিৰ বাবে থকা মেলা খোৱা বোৱাৰ ব্যৱস্থাটো আগতীয়াকৈ কৰিব লাগিব। নিশ্চয়, সেইটো ভাবিয়ে আমাৰ ওচৰত যে PWDৰ যিটো গেষ্ট হাউচ আছে তাৰে কেয়াৰটেকাৰজনক মই কৈছোঁ। তেওঁ কৈছে যে মই ওপৰৱালাৰ লগত কথা পাতি আপোনাক জনাম, খালি দলটোত কেইজন মানুহ আহিব সেই লিষ্টখন লাগিব। ভাল কথা, ভাল কথা। আৰু এটা কথা নহয়, আমাৰ সেই পুৰণি সদস্য সদস্যাসকলে মোৰ মানে আগত এটা খুব ব্যক্ত কৰিছে, যেনে আমি যে ধন ভৰালীৰ বাপটো তৰাক দিছোঁ, তেওঁলোকে পেটে পেটে ভাল পোৱা নাই। অ' কথা সেইটো। এৰা, কথাটো ময়ো নভবা নহয়, নতুন ভাড়াতীয়া তাতে ছোৱালী, চেহ তেওঁক বাপটো দিয়াটো বৰ ভাল নহ'ল। একচুৱেলি মই ভাবিলোঁ কি, যে দুইটা খুব কৰ্মী আগ্ৰহী, সময়ো দিব পাৰিব, আমাৰবিলাকে ব্যস্ত হৈ থাকিব, ধন ভৰালি হ'বলৈ ক'ত সময় দিব পাৰিব, সেইকাৰণে মই তোলাক দায়িত্বটো দিওঁ। সেইবোৰ চিন্তা পিছত কৰিম দিয়ক। অঁ, মই এতিয়া আহোঁ, ঢেৰ কাম আছে, পিছত লগ পাম। ঠিক আছে। অঁ, উৎসাহৰে কামটো কৰিব ল'লোঁ, এতিয়া ভালে ভালে হ'লেই হয় আৰু। সৰ্বজন আমাৰ অৱচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ, আগবঢ়ালে সুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ভিভেল চো কিচমিচ মেলেটেলো, অতুল অটো
গুড নাইট ফাস্ট গার্ড পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন